Sorry. ইমান পূব গধূলিতে মানুহ হোৱাই নে চি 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 লাজ লাগিছে মোৰ চি চি আয়ু টোপনি বেছি আহিছে নি শুনছোৱা টোপনি আহিছে নেকি না হা তেতিয়া কিয় ইমান টোপনি গৈ আছা টোপনি এইটো কি কথা আকৌ ৰাম নাম পিয়াঙ্গিনী টোপনি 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 কোৱা আকৌ ওৱান টু থ্ৰী টোপনি আজি মানে কি হ'ল তাই দুপৰীয়া নুশুলে আজি বজাৰ আছিলে শনিবাৰ হাঁহি আছিলে শনিবাৰ বজাৰ আছিলে বজাৰত গ'লো তাৰপিছত তাই শুবলে নাপালে এতিয়া টোপনিয়াই আছে কি হৈছিলে হে অ'